আৰম্ভ কৰিম অৰ্থাৎ এই বছৰতে অসমৰ আন এখন মেডিকেল কলেজে আত্মপ্ৰকাশ কৰিব এক ফেব্ৰুৱাৰী তাৰিখে তাৰ এটা বীজ বা তাৰ এটা আৰম্ভণি আমি দেখা পাম অ' পি ডি সেৱা সাধাৰণ ৰাইজৰ বাবে এক ফেব্ৰুৱাৰী দিনা দিনাখন আমি মুকলি কৰি দিম ইয়াৰ উপৰিও প্ৰায় পয়সত্তৰ কোটি টকাৰে আমি নিৰ্মাণ কৰি থকা মৰিগাঁও জাগিৰোড আৰু মৰিগাঁও মৰিগাঁও সংযোগী যি আমাৰ জাগি ভগত গাঁৱৰ ওপৰত দলং এখন আমি নিৰ্মাণ কৰি আছিলোঁ সেই দলংখনো অহা আমাৰ এক ফেব্ৰুৱাৰী তাৰিখে আমি ৰাইজৰ বাবে মুকলি কৰি দিম শ্ৰদ্ধা ৰাইজ অসমৰ উন্নয়নৰ ক্ষেত্ৰত এই ধৰণে আমি লোৱা প্ৰচেষ্টাসমূহে এতিয়া লাহে লাহে তাৰ সুফলসমূহ আমি ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিছোঁ আৰু ই সঁচাকৈয়ে আমাক প্ৰাপ্তিৰ আনন্দ দিয়ে ক'ৰবাত কাম কৰি থকাৰ বাবে প্ৰেৰণা যোগায় ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ দলে বাৰে বাৰে মোৰ বিদেশ যাত্ৰাক লৈ প্ৰশ্ন তুলিছে মই এটা কথা তেওঁলোকক বিনম্ৰতাৰে সৈতে কওঁ বিদেশলৈ মই কেইবাবাৰো গৈছোঁ আৰু বিদেশত হয়তো যাব পৰাৰ মোৰ নিজৰ ব্যৱস্থাও মই কৰি ল'ব পাৰোঁ যদি বিদেশ যোৱাৰ কাৰোবাৰ ইচ্ছাই থাকে কিন্তু ৰাজ্যখনৰ মুখ্যমন্ত্ৰীজন যেতিয়া বিদেশলৈ যায় তেতিয়া তাত কোনেও পৰ্যটন কৰিবলৈ নাযায় স্বপ্ন এটাই থাকে ৰাজ্যখনৰ বাবে আমি কি কৰি যাব পাৰোঁ ৰাজ্যখনৰ বাবে আমি নতুন কি কৰিব পাৰোঁ আৰু সেই স্বপ্নৰ সন্ধান কৰিয়ে যোৱা চাৰে তিনিটা বছৰ মই কাম কৰি আছো আৰু তেনেকৈ কাম কৰি যাম কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰীসকলো বিদেশত গৈছিলে কাৰ লগত কথা পাতিছিলে কেনেকৈ কথা পাতিছিলে তাক আমি কেতিয়াও প্ৰশ্ন কৰা নাই কিন্তু যোৱা সাতটা দিন মই কি ধৰণে ৰাজ্যখনৰ কথা নতুন অসমৰ কথা দেশে দেশ বিদেশৰ উদ্যোগপতিসকলক ক'ব চেষ্টা কৰিছোঁ তাক আপোনালোকে সকলোৱে ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰত্যক্ষ কৰিছে আৰু সেইকাৰণে মই সদায় ভাবোঁ যে সমালোচনা আলোচনা যিয়েই নহওক কিয় মোৰ কামে প্ৰমাণ কৰি গৈ আছে আৰু প্ৰমাণ কৰি গৈ থাকিব যে অসমক এক নতুন দিগন্তলৈ লৈ যোৱাৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতিৰ লগত আমি কেতিয়াও কম্প্ৰমাইজ নকৰোঁ আৰু সেইধৰণে আমি আমাৰ ৰাজ্যখনক আগুৱাই লৈ গৈ থাকিম কংগ্ৰেছ দলৰ এজ এগৰাকী নেত্ৰীয়ে প্ৰশ্ন কৰিছে যে মুখ্যমন্ত্ৰীৰ লগত তুলিৰাম ৰংহাং কিয় গৈছিলে তুলিৰাম ৰংহাং কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য অসমত যদি সৌৰ শক্তিৰ আমি উৎপাদন কৰিব বিচাৰোঁ আটাইতকৈ যদি ভূমি কৰবাত আটাইতকৈ বেছিকৈ আছে সেয়া কাৰ্বি আংলঙত আছে অসমৰ জলশক্তিৰ ওপৰত যিমান বিদ্যুৎ উৎপাদন হৈছে কপিলি কাৰ্বিলাংপি এই গোটেইকেইটা কাৰ্বি আলঙতে আছে জনজাতীয় লোক এজনে অসমৰ আন এজন মন্ত্ৰী বিধায়কক মই লগত লৈ নগৈ যদি জনজাতীয় নেতা এজনক মোৰ প্ৰতিনিধি মণ্ডলত মই লৈ গৈছোঁ সেয়া আমাৰ বাবে ক'ৰবাত নহয় ক'ৰবাত আমাৰ বাবে আনন্দৰ বাতৰি হ'ব পাৰে সি কেতিয়াও সমালোচনাৰ বাতৰি হ'ব নোৱাৰে মই কংগ্ৰেছ দলৰ লোকসকলক আকৌ এবাৰ অনুৰোধ কৰিম যে আপোনালোকে আমাৰ জনজাতীয় সমাজখনক সন্মানৰ চকুৰে চাবলৈ শিকক আৰু তেতিয়াই মই ভাবোঁ আমাৰ অসমখনে এক নতুনকৈ আমি সমন্বয়ৰ বাতৰিৰে আগবাঢ়ি যাবলৈ শক্তি পাম শ্ৰদ্ধাৰ ৰাইজ অসমত কেইবাটাও নতুন উন্নয়নমূলক আঁচনিৰ কাম আমি হাতত লৈছিলোঁ ইতিমধ্যে অৰুণোদয় হিতাধিকাৰীৰ তালিকাৰ নিৰ্মাণৰ প্ৰথম পৰ্যায়ৰ কাম হৈ যোৱাৰ পিছত এইবাৰ আমি নগৰ অঞ্চলসমূহত অৰুণোদয় হিতাধিকাৰী নিৰ্বাচনৰ কাম আমি হাতত লৈছোঁ ইয়াৰ লগে লগে আৰু এখন আঁচনিৰ কথা আমাৰ বাইদেউসকলে মোক প্ৰায়ে সুধি থাকে যে দহ হাজাৰ টকাৰ যিখন আঁচনি আছিল সেই আঁচনিখন আমি কেতিয়াকৈ আৰম্ভ কৰিম ইতিমধ্যে সেই আঁচনিখনৰো প্ৰথম হিতাধিকাৰীৰ প্ৰথম তালিকাখন জিলা পৰ্যায়ত এই আঁচনিখনৰ হিতাধিকাৰীসকলক চূড়ান্তভাৱে নিৰ্বাচনৰ প্ৰক্ৰিয়া আমি ফেব্ৰুৱাৰী মাহত আৰম্ভ কৰিম ইতিমধ্যে বত্ৰিছ লাখ আই মাতৃক এই আঁচনিখনৰ বাবে আমি প্ৰাৰম্ভিকভাৱে নিৰ্বাচিত কৰিছোঁ আৰু জিলা সমিতিসমূহে এই আঁচনিখনৰ চূড়ান্ত ৰূপ দিব কম বেছি পৰিমাণে মই আশা কৰোঁ যে প্ৰায় আঠাইছৰ পৰা ঊনত্ৰিছ লাখ মাতৃক আমি এই আঁচনিখনৰ সুবিধা দিব পাৰিম মোক দুই এজনে সুধি আছে অসম পুলিচৰ ৰিটাৰ্ণ কেতিয়া হ'ব মই ভাবোঁ যে ফেব্ৰুৱাৰী মাহ নহ'লে মাৰ্চৰ প্ৰথম ভাগতেই আমি অসম পুলিচৰ কনিষ্টেবলসকলৰ পৰীক্ষাৰ ৰিটাৰ্ণ টেষ্টৰ কাম আমি সমাপন কৰিম আজি বহু সময় আপোনালোকৰ পৰা নলওঁ গণতন্ত্ৰ দিৱস অহাকালি প্ৰতি বছৰে ভাৰতৰ ৰাইজে গণতন্ত্ৰ দিৱস উলহ মালহেৰে পালন কৰে বাবা চাহেব ভীমৰাও আম্বেদকাৰে আমাক যিখন সংবিধান দি থৈ গৈছিল যিখন সংবিধানে স্বাধীন ভাৰতৰ বিকাশৰ আটাইতকৈ ডাঙৰ আধাৰ নিৰ্মাণ কৰিছিল সেই সংবিধানখনক গ্ৰহণ কৰা দিনটোকে আমি গণৰাজ্য দিৱস হিচাপে পালন কৰোঁ মই ভাবোঁ এই গণৰাজ্য দিৱসে আমাক সংবিধানৰ প্ৰতি আকৌ এবাৰ আমাৰ দায়িত্ব কৰ্তব্য সোঁৱৰাই দিব আৰু সংবিধান প্ৰদত্ত অধিকাৰৰ লগতে সংবিধানে আমাৰ বাবে লিখি থৈ যোৱা কৰ্তব্যসমূহ পালনৰ বাবেও আমি প্ৰচেষ্টা কৰিম মই শেষত এটা কথাৰে সামৰণি মাৰোঁ জাপানত যেতিয়া মই আছিলোঁ তাৰ মন্ত্ৰী তিনিজন মন্ত্ৰীক মোক লগ কৰাৰ মোৰ সৌভাগ্য হৈছিল জাপান সংসদৰ অধ্যক্ষক লগ কৰাৰ মোৰ সৌভাগ্য হৈছিল দুশতকৈও অধিক উদ্যোগপতিক লগ কৰাৰ মোৰ সৌভাগ্য হৈছিল ভাৰতৰ বিষয়ে প্ৰতিজনে জানে ভাৰতৰ বিষয়ে বহু কথাই জাপানৰ লোকসকলে জানে কিন্তু নৰেন্দ্ৰ মোদীৰ কথাও সকলোৱে গৌৰৱেৰে সৈতে উত্তৰ গৌৰৱেৰে সৈতে উপাস্থ উপস্থাপন কৰে আৰু নৰেন্দ্ৰ মোদীৰ ব্যক্তিত্বক জাপানৰ লোকসকলে অদ্ভুতভাৱে প্ৰশংসা কৰে ভাৰতৰ প্ৰধানমন্ত্ৰী এগৰাকীৰ এনে বিশাল পৰিচয় জাপানৰ ভূমিত দেখি মই সঁচাকৈয়ে গৌৰৱ অনুভৱ কৰিলোঁ মই ভাবোঁ আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ইমান সন্মান বিদেশত নিশ্চয় ভাৰতৰ বাবে এক উজ্জ্বল ভৱিষ্যতে অপেক্ষা কৰি আছে সেই উজ্জ্বল ভৱিষ্যত গণৰাজ্য দিৱস অহাকালি সেই উজ্জ্বল ভৱিষ্যতৰ পা পথত আগুৱাই লৈ যাবলৈ গণৰাজ্য দিৱসে আমাক সকলোকে আগুৱাই যাবলৈ আমাক সকলোকে আকৌ এবাৰ প্ৰেৰণা দিব তাকেই কামনা কৰি আজিৰ মোৰ ব্ৰডকাষ্ট সামৰিছোঁ আকৌ লগ পাম আৰু তেতিয়া মই আৰু নতুন নতুন খবৰ নতুন নতুন বাতৰি আপোনালোকক দিবৰ বাবে চেষ্টা কৰিম বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰ